সন্দৰ্ভত আমি আলোচনা কৰিব খুজিছোঁ। কেইবাগৰাকীও আলোচক আজি আমাৰ মাজত উপস্থিত আছে। আজি কাক লৈ যিহেতু উচ্চতম ন্যায়ালয়ত শুনানি সম্পন্ন হৈছে আৰু এই শুনানিত কাৰ বিৰুদ্ধে 142খন আবেদন থকাৰ কথা আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ আৰু কাৰ সপক্ষে আছে 2খনকৈ আবেদন আৰু তাৰ পিছত অধিবক্তাসকলে কেনেধৰণে নিজৰ নিজৰ যুক্তি আগবঢ়ালে, কোন দল সংগঠনৰ হৈ কোন অধিবক্তাই কি ধৰণৰ যুক্তি আগবঢ়াইছে সেই কথাখিনি আমি আজি আলোচনা কৰিম। লগতে আমাৰ নতুন দিল্লীৰ যিগৰাকী আমাৰ ব্যুৰো চিফ আছে পাৰ্থজ্যোতি বৰা, তেখেতৰ সৈতে সংযোগ স্থাপন কৰি আৰু কেইটামান বিশেষ খবৰ আপোনালোকক দিব খুজিম। কিন্তু ষ্টুডিঅ'ৰ মজিয়াত যিসকল আলোচক আজি উপস্থিত আছে মই প্ৰথমে চিনাকি কৰি দিব খুজিছোঁ। বিজেপিৰ বিধায়ক তথা মুখপাত্ৰ ডক্টৰ নোমল মমিন আমাৰ মাজত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে এই মুহূৰ্তত আছোঁ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, মই স্বাগতম জনাইছোঁ। অসম সন্মিলিত মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমান ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈছে নতুন দিল্লীৰ পৰা, মই স্বাগতম জনাইছোঁ। আৰু লগতে উচ্চ ন্যায়ালয়ৰ অধিবক্তা অসীম সমূহ ডাঙৰী আমাৰ মাজত উপস্থিত আছে, মই স্বাগতম জনাইছোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক মুন তালুকদাৰ আমাৰ মাজত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আটাচুৰ উপসভাপতি বসন্ত গগৈ আমাৰ মাজত উপস্থিত আছে, মই স্বাগতম জনাইছোঁ। কিছু সময়ৰ পিছতে কংগ্ৰেছৰ মুখপাত্ৰ কমল কুমাৰ মেধি আমাৰ সৈতে আহি এই ষ্টুডিঅ'ত আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। তেখেতে কংগ্ৰেছৰ ফালৰ পৰা যিখিনি বক্তব্য ৰাখিবলগীয়া আছে সেইখিনি ৰাখিব। মতিউৰ ৰহমান ডাঙৰীয়াৰ কাষলৈ প্ৰথমে আহিব খুজিছোঁ। ৰহমান ডাঙৰীয়া, যদি আপুনি মোৰ কথা শুনিছে, প্ৰথম প্ৰশ্নটো হ'ল যে আজিৰ তাৰিখত কেইবাটাও ইংগিত বহন কৰিছে এই শুনানিৰ সময়ত আমি দেখিবলৈ পালোঁ যে 4 সপ্তাহ সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে কেন্দ্ৰ চৰকাৰক শপতনামা দাখিল কৰাৰ কাৰণে। আজিৰ দিনটোত তেওঁলোকে কোনো ধৰণৰ প্ৰত্যুত্তৰ নিদিলে আগৰ জাননীৰ। তাৰ লগতে এটা কথা উল্লেখ কৰিব লাগিব যে সাংবিধানিক বিচাৰপীঠলৈ প্ৰেৰণৰ এটা ইংগিত দিয়া হৈছে, যদিও বা আনুষ্ঠানিকভাৱে কোনো নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ এই 3-জনীয়া বিচাৰপীঠে আজি দিয়া নাই। 5ম সপ্তাহত পৰৱৰ্তী শুনানি সম্পন্ন হ'ব। তাৰ লগতে আমি আজি অৱগত হৈছোঁ যে অসম আৰু ত্ৰিপুৰাৰ বিষয়টো বিশেষভাৱে বিবেচনা কৰা হ'ব। এতিয়া প্ৰশ্ন হৈছে এয়া অসমৰ বাবে আজিৰ তাৰিখত পোনছাতেই এক সুখবৰ বুলি আমি ক'ব পাৰোঁনে? পোনপটীয়াকৈ আপোনাৰ পৰা জানিব খুজিছোঁ। না, স্পষ্ট ভাষাত ক'ব গ'লে এতিয়াও আমি সেই কথা আমি ক'ব নোৱাৰোঁ, এইকাৰণেই ক'ব নোৱাৰোঁ। অসম সন্মিলিত মহাসংঘৰ যি ভিত্তি, সেই ভিত্তিৰ লগত বাকীসকলৰ ভিত্তিৰ আকাশ পাতাল পাৰ্থক্য আছে। আমি সাংবিধানিকভাৱেই ভিত্তিবছৰ বিচাৰি আমি সাংবিধানিক বিচাৰপীঠত আমাৰ গোচৰ আছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, কাৰ নোটিফিকেশ্যনৰ বিৰুদ্ধে ভাৰতৰ ভিতৰত আমিয়েই প্ৰথম আবেদনকাৰী আৰু সেই গোচৰটো সাংবিধানিক বিচাৰপীঠত আছিল। মই আগতে আপোনালোকৰ আলোচনাত মই কৈছিলোঁ যে আমি ইংগিত এটা আমিও দিছিলোঁ যে সাংবিধানিক বিচাৰপীঠলৈ পঠোৱাৰ সম্ভাৱনা আছে, আৰু যি সেই কথাটোৱেই প্ৰমাণিত হ'ল যে 3-জনীয়া বিচাৰপীঠে আল্টিমেটলি 5 সপ্তাহ পিছত সাংবিধানিক বিচাৰপীঠ গঠন কৰি এই বিষয়টো লৈ তেওঁলোকে শুনানি গ্ৰহণ কৰিব বুলি কৈছে। কিন্তু তাৰ লগত আৰু এটা কথা কৈছে যে অসম আৰু ত্ৰিপুৰাৰ গোচৰকেইটা একেলগে শুনিব। সেই ক্ষেত্ৰত আমি আমাৰ জ্যেষ্ঠ অধিবক্তাসকলৰ সৈতে 2 এদিনতে আমি বহি সিদ্ধান্ত ল'ম, কাৰণ কা সম্পৰ্কীয় গোচৰত মহাসংঘৰ বাহিৰে বাকী যিবোৰ দল সংগঠন অসমৰ পৰা আহিছে, সেই দল সংগঠনবোৰে 71ৰ ভিত্তিত বিদেশী ৰাখিব খোজে, আৰু সেইকাৰণেই তেওঁলোকে 2019ৰ 31 ডিচেম্বৰৰ সীমা ৰেখা বান্ধি দিয়া এই নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছে। গতিকে ইয়াৰ মাজত এটা বিৰাট বৃহৎ পাৰ্থক্য আছে। সেইকাৰণে আমাৰ জ্যেষ্ঠ অধিবক্তাসকলে কৈছে যে আমি এই ক্ষেত্ৰত কি সিদ্ধান্ত লওঁ সেইটো এটা বহুত ছিৰিয়াছ মেটাৰ আৰু আমি এইটো ল'ব লাগিব। আৰু সেইকাৰণেই বাৰে বাৰে আমি এটা কথা কৈছোঁ যে যিহেতু কেন্দ্ৰীয় চৰকাৰে বাৰে বাৰে 1971ৰ ভিত্তিবৰ্ষটো তেওঁলোকে বাতিল কৰি আছে, গতিকে সেইকাৰণে আৰু যিহেতু গোটেই বিষয়টো সাংবিধানিক বিচাৰপীঠৰ বিচাৰাধীন, গতিকে এনেকুৱা এটা মুহূৰ্তত অসমৰ জনগণৰ কাৰণে এটা শেষ সিদ্ধান্ত লোৱাৰ সময় আহিছে। যদি অসমৰ জনগণে আৰু দল সংগঠনবোৰে এই পাকিস্তানী, বাংলাদেশী আৰু বিদেশীৰ ছাপৰ্টত 71ৰ ভিত্তিবছৰৰ কথাটোৰ কাৰণেই যদি তেওঁলোকে মৰ কামোৰ দি থাকে, তেতিয়াহ'লে আগন্তুক দিনত সাংবিধানিক বিচাৰপীঠত এই গোচৰটোৰ বিচাৰৰ ক্ষেত্ৰত হয়তো এটা প্ৰশ্নবোধক চিন, হয়তো এটা খেলিমেলিৰ সৃষ্টি হ'ব পাৰে। সেইকাৰণেই আমি আমাৰ গোচৰটো সুকীয়াকৈ আমি ইয়াৰ সমাধান আৰু শুনানি হোৱাটো আমি বিচাৰিম। গতিকে সেইকাৰণে আজিৰ তাৰিখতে আমি একে আখৰতে কৈ দিব নোৱাৰোঁ
যে আজির তারিখত সাংবিধানিক বিচারপীঠত এইটো মানে বিচার করিম বলি কোয়া আর সরকারে যেহেতু উত্তর নিদিলে তেওঁলোকক চারি সপ্তাহ টাইম দিছে উত্তর দিবলৈ আর কি উত্তর দিয়ে পরবর্তী পর্যায়ত গম পাওয়া যাব আর সেইমতেই আলটিমেটলি এই মানে মই আকৌ আপোনাৰ কাষলৈ আহি আছো আপোনাৰ কাষলৈ আহি আছো। এতিয়া এই মুহূর্তত আমি পুনে পুনে নতুন দিল্লীলৈ আকৌ এবাৰ যাব খুজিছো। ডক্টৰ সমুজ্জ্বল কুমার ভট্টাচার্য আমাৰ সৈতে সংযুক্ত।